হয় নেকি আমাৰ নিজৰা ইমানে ডাঙৰ হল নে তাই লৰাই চাই পিনে বিয়াও পাতি লৈ যাবল পাণিছিল আমাৰ গাঁৱৰ নিজৰা ভাগৰ বিয়া চামিলী আইতা নাতিনী এজনী যে সেই তাইৰ ভাগৰ বিয়া বোলে পৰহি আমাৰ দুয়োকে বিয়ালৈ নিমন্ত্ৰণ কৰিবলৈ আহিছিলে জানানে

তোমাৰ আকৌ কি হল তুমি যি চুৰ কৰিব কৈছিলা মই তাকে চুৰ কৰি আনিছো মোৰ ওচৰত এতিয়া গহনা পাতিও আছে কিন্তু মোৰ ওচৰত ভাল কাপোৰহে নাই সদায় এযোৰ কাপোৰে পিন্ধি থাকো অলংকাৰ একেলগতে <podcast> <tours> <podcast> আজি মই আপোনালোকক এটা এপ্লিকেশ্যনৰ বিষয়ে ক'ব ওলাইছো যিটো এপৰ আপোনালোকে চাই আপ কৰিলে পাঁচটাকৈ স্প্ৰিন ফ্ৰী পাব লগতে আপোনালোকে আঠ হাজাৰ আঠশ অষ্টাশী টকা জিকাৰ সুযোগ পাব এপ্লিকেশ্যনটোৰ নাম হৈছে বেট ভিজা আপোনালোকে যদি এতিয়াই চাইন আপ কৰে তেনেহলে আপোনালোকে লগে লগে পাব হাণ্ড্ৰেড পাৰ্চেণ্ট ৱেলকাম বনাছ লগতে বেট ভিজাত আপোনালোকে আনলিমিটেড কেছবেক আৰু বনাছ জিকাৰ সুবিধা পাব আপোনালোকে যদি আপোনালোকৰ এজন ফ্ৰেণ্ডক শ্বেয়াৰ কৰে তেনেহ'লে তিনিশ টকা পাব লগতে আপোনালোকৰ ফ্ৰেণ্ডবোৰে যিমানেই শ্বেয়াৰ কৰে সিমান বনাছসমূহ আপুনি পাই থাকিব যদি আপুনি প্ৰথমে ডিপজিট কৰে তেনেহ'লে থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্টৰ পৰা ছিক্স হাণ্ড্ৰেড পাৰ্চেণ্টৰ বনাছ পাব আৰু ইয়াত

জানেনে পেহী গাঁৱত এগৰাকী বেজ আছে মহিলা বেজ আৰু সেই বেজগৰাকীয়ে সকলোবোৰ কথা সঁচা সঁচাকে কৈ দিব পাৰিব আপোনালোকৰ সোণৰ আ অলংকাৰখিনি কত আছে কাৰ ঘৰত আছে সকলোবোৰ কথা তেনেহলে মোৰ লগত তই ওলাবিচোন বেজগৰাকীৰ ওচৰলৈ হ'ব পেহী অহাকালি ওলাব ৰাতিপুৱা সোনকালে যাম পেহীটো এইটোৱেই ঘৰ বলুক আমি ভিতৰলৈ সোমাই যাওঁ ঘৰটো দেখাতচোন বৰ বেলেগ ধৰণৰ পাই ভয়ে লাগি গৈছেগৈ পেহীদ আপুনি অলপো চিন্তা নকৰিব এই বেজগৰাকীৰ ভাগৰ একোচা কলা চুলি আছে আৰু সেই চুলিকোচাৰ সহায়তে বেজগৰাকীয়ে ভৱিষ্যতবোৰ ক'ব পাৰে সেই চুলিকোচাতে যাদু আছে বৈ বৈ ভিতৰলৈ যাওঁ কি হয় দেখা যাব মোৰ ওচৰলৈ কিয় আহিবলগীয়া হ'ল সকলোখিনি কথা কোৱা গোখানী আইতা আমাৰ গাঁৱত চোৰ হৈছে সেই চোৰক যদি আপুনি ধৰা পেলাই দিয়ে তেনেহ'লে বহুতখিনি ৰক্ষা পাম মোৰ নাতিনীজনীৰ বিয়া বুলি সোণৰ আ অলংকাৰ মই বনাই থৈছিলোঁ কিন্তু বিয়াৰ এদিনৰ আগতে সেইবোৰ চুৰ হৈ গ'ল যদি আপুনি সেই চোৰজনক ধৰা পেলাই দিয়ে তেনেহ'লে মই সেই আ অলংকাৰখিনি উভতাই লৈ আনিব পাৰিম আৰু নাতিনীজনীৰ বিয়াখন ডাঙৰকৈ পাতিব পাৰিম গোসানী আইতা আপুনি চোৰজনক ধৰা পেলাই দিয়ক মই তোমালোকৰ সমস্যাবোৰ শুনিলোঁ আৰু এই সমস্যাৰ সমাধানো মই তোমালোকক দিম তোমালোকৰ ঘৰলৈ সেই চুৰজন আকৌ আহিব আজি ৰাতি আৰু তেতিয়া তোমালোক সকলো সাৰ পাই থাকিবা যদি সাৰ পাই থাকা তেনেহ'লে তোমালোকে সেই চোৰজনক ধৰা পেলাব পাৰিবা চোৰ মামী আজি হয় চোৰ আজি পুনৰ আহিব চুৰ কৰিবৰ কাৰণে আৰু তেতিয়া যদি আপোনালোকে সাৰ পাই থাকে তেতিয়া চোৰজনক ধৰা পেলাব পাৰিবা আৰু এতিয়া আপোনালোকে যাব পাৰে নিজৰ ঘৰলৈ

আজি চামেৰি আইতা আৰু নিজৰা ইমানে হুইছে অ আৰু সিহঁতৰ ইমানে ঠাণ্ডা নে মোৰে কাৰণে কাপোৰ লৈ শুই আজি আমি চোৰ ভালকৈ কৰিব পাৰিম অতি আনিছে সেইখিনি কাপোৰ খিনি চাও মই হেৰা আমি আজি কত হৈছিলো অ আজি গৃহস্থ ইমান দেৰিলৈকে হাৰ পাই আছিলে নে মইলো মইলো অ আজি মইলো

মানুহ মাৰি মই পাপৰ বুজা লব নোৱাৰো নাতিনীজনী বিয়া অহাকালি সেইকাৰণে এই দুজনক আমি সকলোৱে বহিষ্কাৰ কৰিব লাগে আমাৰ গাঁওবাসী হৈ আমাৰ লগত কেতিয়াও থাকিব নালাগে শুনিলি নহয় তহঁতি এতিয়াৰ পৰা এই গাঁৱৰ গাঁওবাসী নহয় ওলাই যাবি এই গাঁৱৰ পৰা তহঁতি গাঁও এৰি ওলাই যোৱাৰ আগতে আমাৰ নিজৰ সোণৰ যি যি বস্তু চুৰ কৰিছিল সকলোখিনি ইয়াত দি যাবি

শেষ হৈ থাকিলে থাকিবলৈও এতিয়া ঠাই নাই সেইকাৰণে ইয়াতে আমি কান্দি আছো আপোনালোকে আমাৰ ঘৰতে থাকিব পাৰিব মই আৰু আইতাহে থাকো কেৱল আমাৰ ঘৰত

কোৱা তোমালোকে কি সমস্যাত পৰি মোৰ এই ঘৰখনলৈ আহিবলগীয়া হ'ল ধুমুহা সেইকাৰণে আমি এতিয়া থাকিবলৈ ঠাই নাইকিয়া হৈ থাকিলে সেইকাৰণে আপোনাৰ ওচৰলৈ আহিছো সমাধান বিচাৰি তোমালোকে অলপো চিন্তা নকৰিবা আজি ৰাতিটো তুমি ইয়াতে থাকিব পাৰিবা অহাকালি মই তোমালোকক এটা ঘৰ বনাই দিয়াৰ ব্যৱস্থা কৰি দিম

অ মই সঁচাকে কৈছো যদি মই মিছাকে কৈছো তেনেহলে তোমালোকে আহি মোৰ এই ঘৰটোকে জ্বলাই দিবা এইয়া লগ আপোনাৰ চুলি কচা আৰু আমি দেৰি নকৰো এতিয়া যাওঁ আপুনি কোৱাৰ দৰে সেই ঘৰটোলৈ অ যোৱা হেল্ল' অ কওক আমাৰ গোখানী বাইদেউ এক্টিং কৰি কৰি ভাগৰ লাগিছে নেকি সেই এক্টিঙৰ কথা নহয় এহাল মতামাইকী আহিছিল আৰু জাননে মোৰ ইমান দামী চুলি কচা মই কিমান পইচা দি কিনি পিনে মানুহক ঠগাই আছো এই চুলিখিনিকে সিহঁতি চুৰ কৰি পিনে মোক দাবী কৰে যে মোক এইটো কৰি দিয়ক সেইটো কৰি দিয়ক সেইকাৰণে মই আমাৰ ঠাইখিনিৰ কথা কৈ দিলো নহ'লে যে বিশ্বাস নকৰে তহঁতি শুন তহঁতি সোনকালে সেই ঠাইখিনিৰ পৰা পলা কাৰণ মই এতিয়া পুলিচকো জনাই দিম কি আপুনি চুলিখিনিৰ কাৰণে কথা কৈ দিলে অঁ কৈ দিলোঁ কাৰণ সিহঁতি যদি এই চুলিখিনি লৈ ক'ৰবাত পলাই যায়গৈ মই কিমান কষ্ট কৰি পিনে পইচা গোটাই গোটাই এইখিনি চুলি মই কিনিছিলোঁ এইখিনি চুলি মই এনেকৈ সিহঁতক দিব পাৰিম নেকি হ'ব যি হ'ল হ'ল আপোনাক মই এটা এড্ৰেছ দিছোঁ মেছেজ কৰি সেই এড্ৰেছত আপুনি যাব এতিয়া আৰু আমি আমাৰ কামটো অহাকালিৰ পৰা নতুন এখন ঠাইত নতুনকৈ আৰম্ভ কৰিব লাগিব যি কি নহওক মোৰো ইয়াত এক্টিং কৰি বিৰাটেই ভাল লাগিলে মানুহৰ আগত মই কিবা ভগৱান হৈ পৰিছিলো কিন্তু লুকাই ৰাখিছিলো ইহঁতক নোকোৱাকৈ এতিয়া তাৰ আগতে পুলিচক জনাই দিম সেই দুটাও যাতে ভালকৈ শাস্তি খায় ওলাই আহা আমি সোনকালে এই ঠাইখিনি এৰি বেলেগলৈ যাবগৈ লাগে আপোনাৰ কি হল হঠাতে আমাৰ কামবোৰ দেখোন ভালকে চলিয়ে আছে গহনা পইচা পাতি বহুত কিবা কিবি আছে বুলি সেইকাৰণে এইখিনি ঠাই এৰি পিনে যাবগৈ লাগে নেকি নাজানো একো কথা আমি এতিয়া সোনকালে বেলেগ এডোখৰ ঠাইলৈ যাব লাগে আৰু তাতে আমি পুনৰ ৰেণুকা বাইদেউক লগ পাম আৰু আমি আমাৰ এই কামটো পুনৰ নতুন এডোখৰ ঠাই পুনৰ আৰম্ভ কৰিব লাগিব তুমি এতিয়া যি পাৰা সোনকালে লোৱা আৰু বলা ঠগা ঠগাই এটা বিজনেছ আৰম্ভ কৰিছিলোহে এতিয়া সেইটো বিজনেচো ডুবিলে হেৰি গোসানী আইতাগৰাকীৰ সঁচাকৈ সেই চুলি কোচাত যাদু আছে সেইকাৰণে তেওঁ কোৱাৰ দৰে এতিয়া আমি এটা ঘৰো দেখিলো বলক ভিতৰলে সোমাই যাওঁ হেল্ল' পুলিচ নদী কিনাৰত এটা ঘৰ আছে আৰু সেই ঘৰত বহুতো আ অলংকাৰ টকা পইচা আছে আৰু সকলোবোৰ চুৰ কৰা আৰু তাতে দুজন মানুহ আছে সেই দুজনে চুৰ কৰি কৰি তাত পইচা আৰু গহনা পাতি সাঁচি ৰাখিছে আপোনালোকে এতিয়াই যাওক আৰু তেওঁলোকক ধৰকগৈ হেল্ল' ৰামু আমি এতিয়া সেইখিনি ঠাইৰ পৰা ওলাই আহিলোঁ তই কোৱা সেই মেছেজৰ মতে সেইকেই ঠাইলৈ গৈ আছোঁ তহঁতিও সোনকালে আহ

যি কি নহওক আমি বহুতখিনি বস্তুৱেই ল'ব পাৰিলোঁ মানুহক ঠগাই ঠগাই আৰু গোখানী কামটো অহা কালিৰ পৰা পুনৰ আৰম্ভ কৰিব লাগিব